মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি কথা পাতিম HSLC কম্পাৰ্টমেণ্টেল এক্সাম টিৰ সম্পৰ্কে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2025 HSLC এক্সামত উত্তীৰ্ণ হ'ব পৰা নাছিল, তেওঁলোকৰ বাবে এইটো এটা দ্বিতীয়টো সুযোগ। তোমালোকে কম্পাৰ্টমেণ্টেল এক্সামৰ কাৰণে নতুন এখন ৰুটিন পাইছা। সেই ৰুটিনখন তোমালোকৰ সেবাৰ অফিচিয়েল ৱেবছাইটত আপলোড কৰা হৈছে 6 মে তাৰিখে। সো সেই ৰুটিনখনৰ ওপৰতে আমি আজি ডিসকাস কৰিম। ৰুটিনখনত এক্সামবিলাক কেনেকৈ কোন তাৰিখে হ'ব সেইখিনি কথাই আমি পাতিম। আৰু এই যোনটো কম্পাৰ্টমেণ্টেল এক্সাম হ'বলৈ গৈ আছে, এইটো এটা দ্বিতীয় সুযোগ বুলি এই কাৰণে কৈছোঁ, সকলোৱে এই দ্বিতীয় সুযোগটি নাপায়। যদি তোমালোকে কম্পাৰ্টমেণ্টেল এক্সামটো ভালদৰে পাছ কৰা, তো তেতিয়াহ'লে তোমালোকৰ কোনো একাডেমিক ইয়াৰ লছ নোহোৱাকৈ তোমালোকে পুনৰ আকৌ এডমিশ্যন ল'ব পাৰিবা। তোমালোকৰ নতুন যোনখিনি পাছ হৈছে সেইখিনিৰ লগতে তোমালোকে এডমিশ্যন ল'ব পাৰিবা। আৰু তোমালোকে কম্পাৰ্টমেণ্টেল এক্সাম দি উঠি যোনখন মাৰ্কশ্বিট পাবা, তোমালোকে সেইখন এখন ফ্ৰেছ মাৰ্কশ্বিট পাবা। আগত এটা নটিফিকেশ্যন ওলাইছিলে সেবাৰ ৱেবছাইটত, তো সেই নটিফিকেশ্যনখনত ভালদৰে দিয়ে থোৱা আছিলে যে তোমালোকে যোনখন মাৰ্কশ্বিট পাবা সেইখন এখন ফ্ৰেছ মাৰ্কশ্বিট হ'ব বুলি। এতিয়া চাওঁ আহা, এই কম্পাৰ্টমেণ্টেল এক্সামটো আচলতে কোনে কোনে দিব পাৰিব। আগৰ এটা ভিডিঅ'ত আমি কৈয়ে থৈছিলোঁ যে কম্পাৰ্টমেণ্টেল এক্সামটো মেক্সিমাম 3টা বিষয়ত যোনসকলে উত্তীৰ্ণ হোৱা নাই, তেওঁলোকে এই বিষয়সমূহ পুনৰ দিব পাৰিবা। কম্পাৰ্টমেণ্টেল এক্সামটো আচলতে তেওঁলোকৰ কাৰণে ৰখা হৈছে যিসকলৰ মেক্সিমাম 3টা বিষয়ত উত্তীৰ্ণ হ'ব পৰা নাই। আহা এতিয়া চাওঁ কেতিয়াৰ পৰা এই কম্পাৰ্টমেণ্টেল এক্সাম আৰম্ভ হ'ব। 23 মে'ৰ পৰা 29 মে' 2025 লৈ পৰীক্ষাসমূহ চলিব। আৰু এই পৰীক্ষাসমূহ, এই কম্পাৰ্টমেণ্টেল এক্সামসমূহ দুটা শিফটত হ'ব। পুৱা 9 বজাৰ পৰা 12 বজালৈ আৰু আবেলি 1:30 বজাৰ পৰা 4:30 বজালৈ। এতিয়া পৰীক্ষাৰ তাৰিখসমূহ চাওঁ আহা। মে' 23, 2025ত হ'ব তোমালোকৰ MIL মানে অসমীয়া, আৰু তোমালোকৰ ছেকেণ্ড হাফত হ'ব সংস্কৃত। আৰু 24 মে' তোমালোকে মন কৰিবা, তোমালোকে গেপ পোৱা নাই। কিন্তু যদি কাৰোবাৰ বোলে লগালগে আকৌ ছ'চিয়েল ছায়েন্স আছে, তো তোমালোকে গেপ নোপোৱা, ঠিক আছে। 24 মে'ত তোমালোকৰ আছে ছ'চিয়েল ছায়েন্স, আৰু নেক্সট হাফত সেইদিনাখন একো পৰীক্ষা ৰখা হোৱা নাই। তাৰপিছত তোমালোকে চোৱা 26 মে' যোনদিনাখন আছে মেথমেটিক্স, জেনেৰেল মেথছ হ'ব তোমালোকৰ ফাৰ্ষ্ট হাফত, আৰু ছেকেণ্ড হাফত একো পৰীক্ষা ৰখা হোৱা নাই সেইদিনাখন। তাৰপিছত আহিলে 27 মে' যোনদিনাখন আছে ইংৰাজী, আৰু লগতে ছেকেণ্ড হাফত তোমালোকৰ ইলেক্টিভ হিচাপে আৰবিক, পাৰ্চিয়ান আৰু আছামিজ ৰখা হৈছে। আৰু 28 মে'ত আছে তোমালোকৰ জেনেৰেল ছায়েন্স। এইটো হ'ব তোমালোকৰ ফাৰ্ষ্ট হাফত, মানে 9 বজাৰ পৰা 12 বজালৈ, আৰু ছেকেণ্ড হাফত একো পৰীক্ষা ৰখা হোৱা নাই। আৰু 29 মে' যোনটো তোমালোকৰ লাষ্টৰ দিনাখন থাৰ্ছডে, সেইদিনাখন হ'ব তোমালোকৰ ফাৰ্ষ্ট হাফত এডভান্স মেথছ, জিঅ'গ্ৰাফি, হিষ্ট্ৰী, কম্পিউটাৰ ছায়েন্স আৰু কমাৰ্চ, এইকেইটা তোমালোকৰ ইলেক্টিভ হয়। আৰু ছেকেণ্ড হাফত হ'ব হিন্দী, যোনটো ইলেক্টিভ ছাবজেক্ট হয়। তাৰপিছত কথা আহি পৰিলে যে তোমালোকে বহুতে সুধি আছিলা যে তোমালোকৰ এই পৰীক্ষাসমূহ ডেছক্ৰিপটিভ পাৰ্টে, অনলি ডেছক্ৰিপটিভ পাৰ্টে হ'ব নে MCQ পাৰ্টো হ'ব। তোমালোকক ইয়াতে জনাই থওঁ যে আগৰ যোনখন নটিফিকেশ্যন ওলাইছিলে তাতো সেবাই উল্লেখ কৰি থৈছিলে যে ক'ৰ ছাবজেক্ট কেইটা, তোমালোকৰ যোনকেইটা ক'ৰ ছাবজেক্ট আছে, যেনেকৈ ইংৰাজী, মেথমেটিক্স, ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স, এইকেইটাৰ তোমালোকৰ ডেছক্ৰিপটিভ পাৰ্ট আৰু MCQ পাৰ্ট দুইটা পাৰ্টৰে এক্সাম হ'ব বোথ। আৰু এই যোনখন নটিফিকেশ্যন ওলাইছে 6 মে' তাৰিখে, সেই নটিফিকেশ্যনখনতো ছেইম কথাটোৱে উল্লেখ কৰা আছে। এইটো বহুত গুৰুত্বপূৰ্ণ কথা দেই। আৰু লগতে তোমালোকে এই পৰীক্ষাটোত মানে যোনটো MCQ পাৰ্ট আৰু ডেছক্ৰিপটিভ পাৰ্ট হ'ব, সেই দুইটা পাৰ্টতে তোমালোকে ছেপাৰেটলি পাছ কৰিব লাগিব। আৰু ছেপাৰেটলি পাছ কৰিলেহে তোমালোকৰ পাছ বুলি তোমালোকে ধৰিব পাৰিবা। যদি তোমালোকে ভাবা যে MCQ পাৰ্টটো মোৰ অকণমান বেয়া হৈছে, মই ডেছক্ৰিপটিভ পাৰ্টটো মই ভাল কৰিম, তেনেকৈ নহ'ব। দুইটা পাৰ্টতে ভাল হ'ব লাগিব, তেতিয়াহে তোমালোকে পাছ বুলি ঘোষণা হ'ব। আৰু লগতে এইটো কথাও ইম্পৰ্টেণ্ট হয় যে তোমালোকক কুৱেশ্যন পেপাৰখন পঢ়িবৰ কাৰণে পৰীক্ষা হলত 15 মিনিটছ এক্সট্ৰাকৈ টাইম দিয়া হ'ব। চ' তোমালোকে অকণমান জল্দি, অকণমান সোনকালে যাবা। যে 9টা বজাত পৰীক্ষা আছে বুলি মই 9টা বজাতে গৈ পিনি পাইছোগে, সেইটো নহয়। তোমালোকে আগতীয়াকৈ যাবা, তেতিয়া তোমালোকে সেই এক্সট্ৰা টাইমটো ধুনীয়াকৈ পাবা। সেই এক্সট্ৰা টাইমখিনি তোমালোকে কুৱেশ্যন পেপাৰখন পঢ়িব পাৰিবা, ধুনীয়াকৈ চাব পাৰিবা। আৰু এটা কথা লগতে, তোমালোকে সকলোৱে পৰীক্ষাৰ হলত যোৱাৰ সময়ত এডমিট কাৰ্ডটোতো নিশ্চয় নিবই লাগিব, আৰু সেই কথাটো যাতে তোমালোকে পাহৰি নোযোৱা। আৰু লগতে তোমালোকৰ এডমিট কাৰ্ডসমূহ তোমালোকে সেবাৰ অফিচিয়েল ৱেবছাইটত পাবা। যোনটো কম্পাৰ্টমেণ্টেল এক্সামৰ কাৰণে এডমিট কাৰ্ড ওলাব, সেইটো সেবাৰ অফিচিয়েল ৱেবছাইটত পাবা। আৰু সকলোৱে তোমালোকে নিজৰ এডমিট কাৰ্ডসমূহ লগত লৈ যাবা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি হ'ল তোমালোকৰ 8 মে', আৰু চোৱা এক্সামৰ
এক্সামৰ ডেট কেতিয়া দিয়া আছে আমাক 23rd মে তাৰিখৰ পৰা এক্সাম আৰম্ভ হ'ব সো তোমালোকৰ হাতত এনাফ টাইম আছে তোমালোকে ভালদৰে পঢ়া আগৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ্ছ তোমালোকে সলভ কৰা আৰু লগতে তোমালোকে আমাৰ YouTube চেনেলত বহুতখিনি ভিডিঅ' আমি আপলোড কৰি থৈছো তোমালোকৰ সুবিধাৰ কাৰণে যোনখিনি কমন টাইপৰ কমন টপিক হ'ব পাৰে কমন কুৱেশ্যন হ'ব পাৰে তোমালোকে হেখিনি চোৱা লগতে তোমালোকে এতিয়াৰ পৰা এখন ৰুটিন ফলো কৰা মানে তোমালোকৰ এক্সামৰ আগৰলৈকে এখন ৰুটিন ফলো কৰা তোমালোকে সদায় পঢ়া নিজৰ ফোকাসটো হেৰুৱাই নেপেলাবা আৰু সেই ৰুটিনখনৰ মতে পঢ়া যাতে তোমালোকে এক্সামত গৈ পিনি তোমালোকৰ ভাল হওক ৰিজাল্ট ভাল হওক আৰু তোমালোকে গুটেখিনি ভালকে কৰিব পাৰা আৰু লগতে এইটো তোমালোকে একদম মনত ৰাখা যে তোমালোকে যিমান প্ৰিভিয়াছ ইয়াৰ্স কুৱেশ্যন তোমালোকে সলভ কৰিবা সেইখিনিৰ পৰা তোমালোক বহুত বেছি লাভৱান হবা সেই কাৰণে যিমান পাৰা হিমান প্ৰেক্টিস কৰা আৰু আমাৰ কমন ভিডিঅ'জ বিলাক চোৱা যোনটো মই আগত এটা ভিডিঅ'টো মই কৈছো যে আমাৰ বহুতখিনি ভিডিঅ' দি থোৱা আছে তোমালোকে হেবিলাক চোৱা আৰু প্ৰিভিয়াছ ইয়াৰ্স কুৱেশ্যন পেপাৰ্ছ বিলাক তোমালোকে সলভ কৰা তো তোমালোকৰ এক্সাম ভাল হওক আশা কৰো তোমালোকে ভালকে পঢ়া আৰু এক্সাম ভালদৰে দিবা সো অল দি বেষ্ট টু এভৰিৱান থ্যাংক ইউ সো মাচ